নমস্কাৰ বন্ধুসকল ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ এটা ছাবস্ক্ৰাইবাৰ মিত্ৰই আজি মোক এটা ইণ্টাৰডেষ্ট ষ্টক ষ্টকৰ বিষয়ে ক'বলৈ ৰিকুৱেষ্ট কৰিছে ছাবস্ক্ৰাইবাৰজনৰ মিত্ৰজনৰ নাম হ'ল নিকুমণি শইকীয়া ত' তেখেতৰ ৰিকুৱেষ্টত মই আজি আপোনালোকৰ কাৰণে এটা ইণ্টাৰডেষ্টক লৈ আহিছোঁ তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ত' বন্ধুসকল ভিডিঅ'টোত আগলৈ যোৱাৰ আগত এটা আপোনালোকৰ ডিছক্লাইমাৰ দিব বিচাৰিছোঁ যদি গেপ আপ অ'পেন হয় বা গেপ ডাউন অ'পেনিং হয় তেতিয়াহ'লে আপোনালোকে ইণ্টাৰডে ইণ্টাৰডে' কৰিব নালাগে বিগিনাৰ যদি হয় আপোনালোকে যদি গেপ আপ অ'পেনিং বা গেপ ডাউন অ'পেনিং হয় তেতিয়াহ'লে ইণ্টাৰডে আপোনালোকে নকৰিব কাৰণ প্ৰফেচনেল ট্ৰেডাৰে সদায় ট্ৰেড নকৰে তো আহক বন্ধুসকল আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ ত' বন্ধুসকল যোনটো ষ্টকৰ বিষয়ে কৈছোঁ সেই ষ্টকটোত আজি আপোনালোকে চাব পাৰে ইয়াত টুৱেণ্টি ওৱান পইণ্ট টু নাইন পাৰ্চেণ্ট ডেলিভাৰবল কোৱাটিটি হৈছে এই ষ্টকটোত আৰু আপোনালোকে চাব পাৰে কুৱাণ্টিটি ট্ৰেডেড ফ'ৰ চাৰি লাখৰো চাৰি কোটিৰো ওপৰত কোৱান্টিটি ট্ৰেড হৈছে আৰু আপোনাৰ ডেলিভাৰীবল কোৱান্টিটি হৈছে নাইণ্টি টু লেক্সৰ ওপৰত তো বন্ধুসকল আমি এইটো শ্বেয়াৰ হল্ডিং পেটাৰ্ণটো চাই লওঁ তে শ্বেয়াৰ হল্ডিং পেটাৰ্ণ আপোনালোকে চাব পাৰে যে প্ৰম'টাৰৰ হাতত আপোনালোকৰ ছিক্সটিন পাৰ্চেণ্ট মিউচুৱেল ফাণ্ডৰ হাতত আপোনালোকৰ টুৱেণ্টি পইণ্ট ফাইভ ওৱান পাৰ্চেণ্ট ডমেষ্টিক ইনষ্টিটিউচনৰ হাতত আছে আপোনালোকৰ টুৱেণ্টি ফ'ৰ পইণ্ট নাইন ফ'ৰ পাৰ্চেণ্ট আৰু ফৰেন ইনষ্টিটিউন হাতত আছে ফৰ্টি ফাইভ পইণ্ট ফ'ৰ নাইন পাৰ্চেণ্ট আৰু আদাৰ পাৰ্টিজৰ হাতত আছে থাৰ্টিন পইণ্ট ফাইভ ছিক্স পাৰ্চেণ্ট ত' আৰু ষ্টকটোৰ আপোনালোকৰ চাব পাৰে যে পি ৰেচিঅ' চাব পাৰে ছিক্সটি নাই পইণ্ট টু টু পাৰ্চেণ্ট আৰু ছেক্টৰ পি আপোনালোকে চাব পাৰে যে টুৱেণ্টি ওৱান পইণ্ট টু টু ত' অকণমান অভাৰ ভেলুড ষ্টক হয় তথাপিও ইণ্টাৰডেৰ কাৰণে আপোনালোকক কৈ আছোঁ আৰু ষ্টকটোত আপোনালোকৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্ট এনালিচিছটে আপোনালোকৰ বাই ৰিকমেণ্ডেড কৰিছে ষ্টকটো কোনো ধৰণৰ ডিভিডেণ্ড নিদিয়ে ছেক্টৰে পইণ্ট নাইন ওৱান পাৰ্চেণ্ট ডিভিডেণ্ড দিয়ে আৰু আপোনালোকে চাব পাৰে প্ৰাইচটো বুক ভেলিছে ওৱান পইণ্ট থ্ৰী নাইন পাৰ্চেণ্ট আৰু ছেক্টৰৰ প্ৰাইচ টু বুক ভেলু ৰেচুৱো আপোনালোকে চাব পাৰে যে ওৱান পইণ্ট ছেভেন ওৱান পাৰ্চেণ্ট ত' চেক্টৰ আৰু আপোনাৰ এই ষ্টকটোৰ প্ৰাই প্ৰাইচ টু বুক ভেলিউ ৰেচু প্ৰায় ইকুৱেল হয় ত' বন্ধুসকল এইখিনি আপোনালোকে চাব পাৰিলে তো আমি আগলৈ আগবাঢ়োঁ ত' আহক এতিয়া আমি ষ্টকটোৰ নামটো চাওঁ আৰু ষ্টকটোৰ লেভেলছ এণ্ড টাৰ্গেটছবোৰ চাবলৈ উলিয়াবলৈ চেষ্টা কৰোঁ ত' আহক বন্ধুসকল আমি ষ্টকটোৰ নামটো চাওঁ ত' বন্ধুসকল ষ্টকটোৰ নামটো আপোনালোকৰ স্কিনত আহি গৈছে আপোনালোকৰ ষ্টকটোৰ নামটো চাব পাৰে এক্সিছ বেংক লিমিটেড হয় বন্ধুসকল এক্সিছ বেংক লিমিটেডৰ কথা কৈছোঁ মই আজিৰ দিনটোত ক্ল'জিং দিছে ফ'ৰ ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি নাইন ৰুপিজত তো বন্ধুসকলটো মই এতিয়া আপোনালোকক কৈছোঁ যে এই ষ্টকটোৰ লেভেল চেণ্ড টাৰ্গেট আপ চাইড আৰু ডাউন চাইডত ত' বন্ধুসকল যদি আপ ছাইডত প্ৰথমতে কৈছোঁ যদি এই ষ্টকটোৱে ফ'ৰ থাৰ্টি ৰুপিজ চৰি ফ'ৰ থাৰ্টি ৰুপিজত যদি আপোনালোকৰ যদি এই ষ্টকটোৱে যদি ছাষ্টেইন কৰে আৰু এই ষ্টকটো তাৰে ওপৰলৈকে যায় তেতিয়াহ'লে ফ'ৰ থাৰ্টি ৰুপিজৰ ৰুপিজত আপোনালোকে বাই কৰিব পাৰিব আৰু টাৰ্গেট হ'ল প্ৰথম ফাৰ্ষ্ট টাৰ্গেটটো হ'ব আপোনালোকৰ ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি থ্ৰী ৰুপিজ ফাৰ্ষ্ট টাৰ্গেট ত' আৰু ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি থ্ৰী ৰুপিজতো যদি ছাষ্টেইন কৰে তো নেক্সট টাৰ্গেটটো হ'ব আপোনালোকৰ ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি ছেভেন ৰুপিজ আৰু ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি চেভেন ৰুপিজৰ যদি আপোনালোকে ছাষ্টেইন কৰে তেতিয়ালৈকে আপোনালোকে আপোনালোকে নেক্সট টাৰ্গেট দেখা পাব ফ'ৰ হাণ্ড্ৰেড এণ্ড ফ'ৰ্টি টু ৰুপিজলৈকে আপোনালোকে দেখা পাব পাৰে ত' আপছাইডত আপোনালোকে টাৰ্গেটটো মনত ৰাখিব আৰু আপোনালোকৰ এই কিনা প্ৰাইচটো যোনটো প্ৰাইজত বাই কৰিব লাগিব তো সেইটো প্ৰাইচ মনত ৰাখিব যে ফ'ৰ থাৰ্টি ৰুপিজৰ ওপৰত যদি আপোনালোকে ছাষ্টেইন কৰে তেতিয়াহ'লে আপচাইডত আপোনালোকে এই তিনিটা এই তিনিটা টাৰ্গেট দেখা পাব আৰু বাইং লেভেলত আপোনালোকৰ ষ্টপল'ছ হ'ব ষ্টপলছ আপোনালোকে ৰাখিব লাগিব আপোনাৰ এচেল হ'ব আপোনাৰ ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ছিক্স ৰুপিজ ত' ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ছিক্স ৰুপিজত আপোনালোকে ষ্টপলছ ৰাখিব ৰাখিলে ৰাখি আপোনালোকে বাই কৰিব পাৰে ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি ৰুপিজৰ ওপৰত ত' বন্ধুসকল আহক আমি এতিয়া ডাউন চাইডত আপোনালোকৰ লেভেলচেল টাৰ টাৰ্গেটবোৰ জানিবলৈ চেষ্টা কৰোঁ ত' বন্ধুসকল যদি ষ্টকটোৱে ফ'ৰ থাৰ্টি ৰুপিজত আপোনাৰ ছাষ্টেইন নকৰে আৰু ডাউনলৈকে আহে তেতিয়াহ'লে আপোনালোকৰ ষ্টকটো শ্বৰ্ট চেল লেভেল হ'ব শ্বৰ্ট চেল লেভেল হ'ব আপোনালোকৰ ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি চেভেন ৰুপিজ আৰু ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি চেভেন ৰুপিজত আপোনালোকে শ্বৰ্ট চেল কৰিব ল'ব আৰু আপোনালোকৰ টাৰ্গেট হ'ব আপোনালোকৰ প্ৰথম টাৰ্গেট হ'ব ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ফ'ৰ ৰুপিজ আৰু যদি সেইটো সেইটোৰো ডাউনত যায় তেতিয়াহ'লে নেক্সট টাৰ্গেট আপোনালোকৰ হ'ব ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ওৱান ৰুপিচ আৰু যদি এইটোতো এইটোৰো ডাউনত আহে তেতিয়াহ'লে আপোনালোকে নেক্সট টাৰ্গেট দেখা হ'ব ফ'ৰ হাণ্ড্ৰেড এণ্ড এইট্টিন ৰুপিজ ত' বন্ধুসকল আপোনালোকে এইকেইটা টাৰ্গেট মনত ৰাখিব যদি ডাউন চাইডত আপোনালোকৰ যদি ফ'ৰ থাৰ্টি ৰুপিজত ছাষ্টেইন নকৰে আৰু ডাউনলৈকে আহে তেতিয়াহ'লে আপোনালোকৰ শ্বৰ্ট চেল ল'বেল হ'ব ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ছেভেন ৰুপিছ আৰু তাৰপিছত আপোনালোকে টাৰ্গেট পাব এটা পাব ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ফ'ৰ তাৰপিছত ফ'ৰ হাণ্ড্ৰেড এণ্ড টুৱেণ্টি ওৱান আৰু তাৰপিছত পাব ফ'ৰ হাণ্ড্ৰেড এণ্ড এইটিন ত' আৰু এইটোৰ কাৰণে আপোনালোকৰ ষ্টপলছ ৰাখিব ল'ব ইয়াৰ কাৰণে আপোনালোকে ষ্টপলছ ৰাখিবলৈ ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি ৰুপিজ ত' ফ'ৰ হাণ্ড্ৰেড এণ্ড থাৰ্টি ৰুপিজত আপোনালোকে শ্বৰ্ট চেলত শ্বৰ্ট চেলত ষ্টপলছ ৰাখিব আৰু আপোনালোকে ট্ৰেডিং কৰিব পাৰে তো আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হৈছে যদি ভিডিঅ'টো হেল্পফুল হৈছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল বটনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি আপোনালোকৰ কিবা বেলেগ ধৰণৰ ষ্টকৰ আপোনাৰ এন আৰ এচিছৰ দৰকাৰ হয় আৰু যদি কিবা বেলেগ বেলেগ ধৰণৰ নিউজৰো দৰকাৰ হয় তেতিয়াহ'লে আপোনালোকে নিশ্চয় মোক কমেণ্ট বক্সত জনাব পাৰে কমেণ্ট বক্স কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব তো বন্ধুসকল আজিলৈকে আহোঁ নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈ বাই বাই